লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। বাতিল কৰা হৈছে মেট্ৰিক আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা। কৰোনা মহামাৰীৰ বাবে বাতিল কৰা হৈছে মেট্ৰিক আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা। উত্তৰাখণ্ড চৰকাৰে শেহতীয়াকৈ বাতিল কৰিছে মেট্ৰিক আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা। আজিৰ ভিডিঅ'ৰ জৰিয়তে মই ডিছকাছ কৰিবলৈ গৈ আছো যে মেট্ৰিক আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা সম্পৰ্কে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, কিছুমান নিউজ চেনেল আৰু কিছুমান ইউটিউব চেনেলত পৰীক্ষা সম্পৰ্কে কিছুমান ভুৱা বাতৰি প্ৰচাৰ চলি আছে যে পৰীক্ষা সম্পৰ্কে। ইতিমধ্যে এটা নিউজ প্ৰকাশ পাই আছে যে ছ'চিয়েল মিডিয়াত বা হোৱাটছএপত বা ইউটিউবত যে দ্বাদশ আৰু দশম শ্ৰেণীৰ পৰীক্ষা বাতিল হ'ল বুলি। আচলতে এই নিউজটো এটা ফেক নিউজ। এই নিউজটো হৈছে উত্তৰাখণ্ডৰ নে কোনো এখন ৰাজ্যৰ নিউজ, কিন্তু এই নিউজটো এটা নিউজ চেনেল নিউজ জেট নামৰ এটা নিউজ চেনেলে প্ৰকাশ কৰিছে। কিন্তু তেওঁলোকে শেষত কৈ আছে যে অসমত ন উত্তৰাখণ্ডত সেই এক্সামটো কেঞ্চেল হৈছে দ্বাদশ আৰু দশম শ্ৰেণীৰ। কিন্তু আমাৰ কিছুমানে এই নিউজটোক লৈ কিছু প্ৰতিক্ৰিয়া কৰি আছে যে অসমতে হেনো মেট্ৰিক আৰু দ্বাদশ শ্ৰেণীৰ এক্সাম কেঞ্চেল হৈছে বুলি। গতিকে মই সকলো ছাত্ৰ ছাত্ৰীক এটা অনুৰোধ কৰি আছোঁ যে তোমালোকে ষ্টাডি কৰি যোৱা, যিটো গতিত তোমালোকে ষ্টাডি কৰি আছিলা তোমালোকে সেইটো গতিত ষ্টাডি কৰি যোৱা। অসম চৰকাৰে এনেকুৱা কোনো ধৰণৰ অফিচিয়েল নটিচ দিয়া নাই যে একজাম সম্পৰ্কে যে একজাম কেঞ্চেল হৈছে বুলি, বা গতিকে তোমালোকে এইবোৰ উৰা বাতৰি পিনে কাণ সাৰ নিদি তোমালোকে ষ্টাডি কৰি যোৱা। আৰু যদি তোমালোকৰ কিবা সুধিবলৈ থাকে মই মোৰ ইনষ্টাগ্ৰামৰ লিংক এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দিম, তোমালোকে ইনষ্টাগ্ৰামত গৈ তোমালোকে মোক সুধিব পাৰিবা, ঠিক আছে। আৰু যদি এনেকুৱা কোনো অফিচিয়েল নটিচ আহে আমি আমাৰ ষ্টাডি লিডছ ইউটিউব চেনেলৰ জৰিয়তে তোমালোকক সেই সঠিক তথ্য প্ৰচাৰ কৰিম। আৰু তোমালোকে এতিয়া তোমালোকৰ ষ্টাডি কৰি যোৱা যেনেকৈ আগৰ পৰা ষ্টাডি কৰি আছিলা ষ্টাডি কৰি যোৱা, ইতিমধ্যে ক্লাছ টেন আৰু দ্বাদশ শ্ৰেণীৰ কিছুমান ভিডিঅ' আমি আপলোড কৰিছোঁ, মডেল কুৱেশ্যন পেপাৰো আপলোড কৰিছোঁ। তোমালোকে এইখিনি ফ'ল' কৰা আৰু তোমালোকৰ এক্সাম হ'ব। অসম চৰকাৰে তেনেধৰণৰ কোনো অফিচিয়েল নটিচ দিয়া নাই যে একজাম কেঞ্চেল হৈছিল বুলি, কিন্তু কিছুমান এনেকুৱা নিউজ পৰ্টেল বা ইউটিউবত কিছুমান ফেক নিউজ চলি আছে যে একজাম সম্পৰ্কে একজাম কেঞ্চেল হ'ল বা একজাম কেঞ্চেল হ'ব, একজামৰ ডেট চেঞ্জ হৈছে এনেকুৱা। কিন্তু শিক্ষামন্ত্ৰীৰ ফালৰ পৰা এতিয়ালৈকে এনেধৰণৰ কোনো টুইট অহা নাই। যেতিয়া তোমালোকৰ অফিচিয়েল টুইট আহিব আমি আমাৰ ষ্টাডি লিডছ ইউটিউব চেনেলত এনেকৈ প্ৰচাৰ কৰি দিম। আৰু যদি তোমালোকে কিবা সুধিবলগীয়া থাকে মোৰ ইনষ্টাগ্ৰামৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আছে, তোমালোকে ইনষ্টাগ্ৰামত গৈ মোক কমেণ্ট কৰি জনাব পাৰিবা একজাম সম্পৰ্কে, তেতিয়াহ'লে তোমালোকৰ সঠিক তথ্য পাবা। আৰু কাৰোবাৰ যদি কিবা নোটছ লাগে তাতো কমেণ্ট কৰি মোক ক'ব পাৰিবা, তেতিয়াহ'লে মই সেইবোৰ দিয়াৰ চেষ্টা কৰিম। ধন্যবাদ ভিডিঅ' চোৱাৰ কাৰণে।